হেল্ল' ভিউৱাৰ্ছ, আজি একেবাৰে এটা টেষ্টি ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু সেইটো হৈছে ঢোকলা ৰেচিপি। চ' কেনেকৈ আমি ঘৰতে একেবাৰে ইজি আৰু টেষ্টিকৈ ঢোকলা বনাব পাৰোঁ তাৰ ৰেচিপি লৈ আহিছোঁ। তেন্তে পলম নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ঢোকলাখিনি বনাবৰ কাৰণে প্ৰথমতে মই ইয়াত বেচন লৈছোঁ। এইখিনি মই 3 কাপ বেচন লৈছোঁ। এই কাপটো দেখিছে, এই কাপটো জোখেৰে মই 3 কাপ বেচন লৈছোঁ। এতিয়া এইখিনি অকণমান ভালকৈ মিক্স কৰি ইয়াত প্ৰথমতে মই নিমখ দিম। নিমখ সোৱাদ অনুযায়ী দিব। এই চেনি মই হাফ টিস্পুন চেনি, অকণমান জাষ্ট 1/4 টিস্পুন মই ইয়াত হালধি পাউডাৰ লৈছোঁ। এয়া হৈছে নেমু টেঙাৰ ৰস। ইয়াত মই 2 টিস্পুন নেমু টেঙাৰ ৰস দি দিছোঁ। প্ৰথমতে এইখিনি মই অকণমান ভালকৈ মিক্স কৰি লওঁ। এতিয়া মই এই পানী আছে, পানীয়েদি মই লাহে লাহে পানী দি ইয়াত এটা মই পেষ্টৰ নিচিনা বনাই যাম। এতিয়া এইখিনি মই 10 মিনিটৰ কাৰণে এনেকৈ অকণমান দেৰিৰ কাৰণে ঢাকি থৈ দিম আৰু তেতিয়ালৈ ঢাকি থৈ দিম আৰু তেতিয়ালৈ মই বাকী যিটো এনেকুৱা এটা মই বাচন লৈ লৈছোঁ, এইটোত মই অকণমান তেল লগাই ল'ম যাতে যেতিয়া বেটাৰটো মই ইয়াত দিম তেতিয়া যাতে ইয়াত তলত যাতে লাগি নধৰে, মোৰ উলিয়াবলৈ সহজ হয় পিছত। এইখিনি এবাৰ মই এনেকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াত এতিয়া মই প্ৰথমতে হাফ টিস্পুন বেকিং পাউডাৰ দিছোঁ, 1/4 টিস্পুন বেকিং চ'ডা। এইখিনি মই ভালকৈ মিক্স কৰি ল'ম আৰু আমি যেতিয়া মিক্স কৰিম এটা কথা মনত ৰাখিব, আমি সদায় একেটা ডাইৰেকশ্যনতে এনেকৈ মিক্স কৰিব। এইখিনি হৈ গ'ল। এতিয়া মই এইটো বাচনত মই তেল লগাই ল'লোঁ। এতিয়া ইয়াত মই এইখিনি ইয়াত ঢালি দিম। এবাৰ ভালকৈ এনেকৈ জোকাৰি ল'ম যাতে মোৰ ভালকৈ বহি যায়, গোটেইটো ছেট হৈ যায় বেটাৰটো। এতিয়া মই কেৰাহী এখন গেছত তুলি ল'লোঁ আৰু ইয়াত মই অলপ পানী দি লৈছোঁ। পানীখিনি দি মই এইটো প্ৰথমতে অকণমান প্ৰি হিট কৰি ল'ম। প্ৰথমতে এনেকৈ ষ্টেণ্ড এডাল দি ল'ম আৰু মই যি বেটাৰটো বনাইছিলোঁ এই বাচনটো মই ইয়াত লাহেকৈ দি দিম আৰু এইটো এতিয়া মই মিডিয়াম ল' ফ্লেমত 20 পৰা 25 মিনিটলৈকে এনেকৈ ঢাকি দিম আৰু সিজিবলৈ দিম। 20 মিনিট হৈ গ'ল। এতিয়া ইয়াত এবাৰ চাই লওঁ আমি। হাতত লাগি অহা নাই, দেখিছে? তেতিয়া মানে আমাৰ যি ঢোকলা আছিলে ঢোকলাটো সম্পূৰ্ণ হৈছে। এতিয়া মই ইয়াৰ ফ্লেমটো বন্ধ কৰি দিওঁ আৰু কিছু সময় এইটো মই এনেকৈ ঠাণ্ডা হ'বলৈ দিওঁ। তাৰ কাৰণে মই অকণমান তেল লৈ লৈছোঁ। ঠিক ক'লা সৰিয়হ ইয়াত মই দি দিছোঁ। এক চামুচ দিছোঁ আৰু লগতে এয়া নৰসিংহ পাত। ইয়াতে এতিয়া মই জলকীয়া দিছোঁ 2টা আৰু ইয়াত এতিয়া মই অকণমান পানী দি দিওঁ। ইয়াত মই 1.5 কাপ পানী দি দিম। ইয়াতে এতিয়া মই হাফ টিস্পুন সমান নিমখ দিছোঁ আৰু লগতে 2 টিস্পুন চেনি দিছোঁ। এইখিনি মই অকণমান দেৰি এনেকৈ বইল হ'বলৈ দিওঁ। ইয়াতে মই এতিয়া 1 টিস্পুন
নেমু টেঙা ৰস দি দিছোঁ। ভালকৈ অকণমান মিক্স কৰি লওঁ। এইখিনি আমাৰ যিটো চিৰাপ বনাইছিলোঁ সেইখিনি হৈ গ'ল। এতিয়া মই এইখিনি অফ কৰি দিওঁ ফ্লেমটো, আৰু এইখিনি অকণমান সময় ঠাণ্ডা হওক। এয়া মই উলিয়াই ল'লোঁ। তো কিমান ধুনীয়া হৈছে। এতিয়া মই এইটো কাটি ল'ম। আমাক যেনেকুৱা পিচ লাগে আমি তেনেকুৱা পিচ কৰি ল'ম। বহুত স্পঞ্জি হৈছে। মই কাটি ল'লোঁ। এতিয়া ইয়াত মই যিটো চিৰাপটো বনাইছিলোঁ সেইখিনি মই ইয়াত দি যাম ওপৰত। এতিয়া আমি এইখিনি 10 মিনিটৰ কাৰণে এনেকৈ থাকিবলৈ দিম, আৰু 10 মিনিটৰ পিছত আমি এইখিনি ছাৰ্ভ কৰিব পৰা হৈ যাব। তেন্তে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট যোগে জনাব, আৰু যদিহে ভাল পালে তেন্তে ভিডিঅ'টো এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ আহিছোঁ। নমস্কাৰ।